মই ৰতন বৰা আপোনাৰ ঘৰ ঘৰ মোৰ সৰসলি বিহে সুকৰ ঘৰ হয় এতিয়া বৰ্তমান আপোন কোত আছে ভাড়া ঘৰ আছে ভাড়া ঘৰ থকাৰ কাৰণ এই লুৱাটোক লৈ এই লুৱাটোক পঢ়াওনা কৰিবলে মানে স্কুল মুখে মুখে ঘৰ বিচাৰি ফুৰো আৰু তাৰ কাৰণে মানে ধৰক সুবিধা এটা বিচাৰোঁ তাৰ সুবিধা হয় কাৰণ মই গাড়ী চলাওঁ মাকে অনা নিয়া কৰিব লাগে সেই বিষয় লৈ কাৰণে মানে ঘৰ ভাড়া আছে আপুনি পেচাত কি কৰে হা পেচাত কি কৰে আপুনি গাড়ী চলাওঁ গাড়ী চালক মানে মই গাড়ী চলাওঁ গাড়ী চলাই যাওঁ পইচা পানী দি পাওঁ ধৰক কিতাপ কানি কোনোবা কিবা লাগে তাক কাপোৰ কানি এইবিলাক লাগে সেয়াতো কিনি কানি থাকে এই মোৰ গাড়ী ভাড়া তাক কৰি দিওঁ আপোনাৰ যি ধৰণে পৰীক্ষাত উত্তীৰ্ণ হৈছে কেনেকুৱা লাগিছে আপোনাৰ ভালেই লাগিছে এতিয়া এতিয়া ধৰক আৰু অকণমান যদি পঢ়া শুনা অকণ ভালকৈ হোৱাহেঁতেন আৰু ভাল লাগিলেহেঁতেন এতিয়া সি অকণমান হেৰি হেৰিছে পঢ়া শুনাত আকৌ দিগদাৰ হ'ল এতিয়া সেইটো কাৰণে সি মানে অকণমান কিহত হোলচিয়াৰ কৰে হোলচিয়াৰখন লৈ যায় এই হোলচিয়াৰত মই তাৰ চকী নিচিনাকৈ এখন বনাই দিছোঁ সেইখনতে হোলচিয়াৰখনত বান্ধি দিওঁ তেওঁক তাতে বহাই দিওঁ ইয়াৰ পৰা ঠেলি ঠেলি লৈ যায় মই হ'লেও নিওঁ মাক হ'লেও নিওঁ আৰু তাৰ লগৰ ল'ৰা ছোৱালী কিছুমান সহায় কৰে আপোনাৰ একমাত্ৰ সন্তান এজনেই হয় কিবা আহ্বান জনাবলৈ চৰকাৰলৈ জনাওঁ হিমন্ত বিশ্ব শৰ্মালৈ জনাব হিমন্ত বিশ্ব শৰ্মা ছাৰলৈ জনাওঁ যে অকণ সহায় সিহঁতি কৰে নেকি কৰিলে ভাল পালোহেঁতেন ধৰক আমাৰ তেওঁতো একেবাৰে ক'তো খোজকাঢ়িব নোৱাৰে যাব নোৱাৰে হুল চিয়াৰতি যাব লাগিব চৰকাৰে যদি অকণ সহায় কৰিলেহেঁতেন ভাল ভাল লাগিলহেঁতেন আৰু তেনেকুৱা ঠাইছে মানে ভালেই লাগিছে কিন্তু সি যদি আৰু দুই তিনিটাত ধৰক দেউতা মাক সহ যদি ভালদৰে আৰু অলপ উত্তীৰ্ণ হ'লহেঁতেন আৰু ভাল লাগিলহেঁতেন তথাপিও মই যিখিনি কষ্টৰে তাক যিদৰে কৰিছোঁ সি নিজৰ আগ্ৰহেৰে যিখিনি কৰিছে সেইখিনিতে মই আৰু আনন্দিত হৈছোঁ কাৰণ পঢ়া শুনাৰ ক্ষেত্ৰত তাক ভালদৰে টিউচন দিব পৰা নাই ভালদৰে আৰু স্কুলৰ ক্ষেত্ৰতো আপোনালোকে হয়তো জানেই ভালদৰে কৰোণা মহামাৰীৰ কাৰণে ভালদৰে স্কুলো হ'ব পৰা নাই আৰু পঢ়া শুনাৰ ক্ষেত্ৰত ধৰক সি লোকৰ পৰা সংগ্ৰহ কৰি লয় নোটবিলাক আৰু স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীৰ পৰা যোগাৰ কৰি লয় তেনেকেই মানে সি পঢ়া শুনাৰ ক্ষেত্ৰত তেনেকৈ নিজেই আগবাঢ়ি গৈ আছিলে হয় মই অনা নিয়া কৰোঁ বেছিভাগ ময়ে তাৰ লগত লাগি থাকোঁ দেউতাক নাথাকেই দিনটো কামত হয় দেউতাক কামত যায় মই তাৰ লগত লাগি থাকোঁ বহুত কষ্টৰে মানে তাক আগবঢ়াই নি আছিলোঁ প্ৰথম বিভাগত উত্তীৰ্ণ হৈছোঁ কম্পিউটাৰ বিভাগ আই টিত লেটাৰ নম্বৰ সহ কিমান শতাংশ পাইছে আঠষষ্ঠি শতাংশ ক'ৰ পৰা দিছিলা তুমি এই পণিগোদাম ৰাধাকান্ত বৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হয় তুমি যিহেতু শাৰীৰিকভাৱে সক্ষম তুমি কেনেধৰণে পঢ়া শুনা কৰিছিলা আগুৱাই গৈছিলা কেনেকৈ হয় মই নিজেই চেষ্টা কৰিছিলোঁ পঢ়াৰ ক্ষেত্ৰত মোৰ মা দেউতাই যথেষ্ট সহায় কৰিছিল আৰু বন্ধু বান্ধৱী ছাৰ বাইদেউ সকলোৱে সহায় কৰিছিল পঢ়াৰ ক্ষেত্ৰত মোৰ আৰু ভাল কৰাৰ ইচ্ছা আছিল কিন্তু সেয়া হৈ নুঠিল দেউতাই কি কৰে দেউতাই গাড়ী চলায় প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলা নেকি প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ যিহেতু আমি আৰ্থিকভাৱে দুৰ্বল আমাৰ দেউতাই এখন সাধাৰণ গাড়ী চলায় কেতিয়াবা গাড়ী পায় কেতিয়াবা নাপায় আৰু পৰিস্থিতি বেয়া সেই সময়ত কৰোণা মহামাৰী আহিছিল যাৰ বাবে দেউতাক ঘৰতে থাকিবলগীয়া হৈছিল আজি টিউচন নোলোৱাকৈ মই পঢ়ি চেষ্টা কৰিছিলোঁ আৰু অলপ যদি সহায় কৰাহেঁতেন মোৰ আৰু ভাল হ'লহেঁতেন এতিয়া ক'ত পঢ়িবা তুমি এতিয়া বিকেবিত পঢ়িম বুলি ভাবিছোঁ ভৱিষ্যতে কি হোৱাৰ ভৱিষ্যতে এজন ভাল মানুহ হোৱাৰ আশা আছে